মানে ভূপেন বৰা আৰু গৌৰৱ গগৈ আৰু কংগ্ৰেছ দলে এটা ঐতিহাসিক বিশ্বাসঘাতকতা কৰিছে। তেওঁলোকে আমাক দিয়া প্ৰতিশ্ৰুতি, তেওঁলোকৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিং আৰু তেওঁলোকৰ ৰাজ্যিক সভাপতি ভূপেন বৰা আৰু আটাইবিলাকে দিয়া প্ৰতিশ্ৰুতিৰ পাছতো তেওঁলোকে আমাৰ 16টা দলৰ প্ৰতি অন্যায় কৰিছে। তেওঁলোকে নিজাববীয়াকৈ প্ৰাৰ্থী থিয় কৰিছে আমাৰ প্ৰাৰ্থিত্ব থকাৰ পাছতো। তাৰ পাছত এনেকুৱা ধৰণৰ আকৌ এটা অন্যায় দাবী, অন্যায় অনুৰোধ কৰিবলৈ যে ভূপেন বৰাই সাহস কৰিছে, এইটোৱে দুৰ্ভাগ্যজনক ঘটনা। এই মুহূৰ্তত ভূপেন বৰাই আমাৰ দলৰ প্ৰাৰ্থিত্ব, মানে আমাৰ সমূহীয়া প্ৰাৰ্থিত্বক নাকচ কৰিবৰ কাৰণে অনুৰোধ নহয়, ভূপেন বৰাই গৌৰৱ গগৈৰ লগত নিজৰ সম্পৰ্ক উন্নত কৰিবৰ কাৰণে আৰু গৌৰৱ গগৈ অহংকাৰ কমাবৰ কাৰণেহে এই মুহূৰ্তত তেওঁলোকে কাম কৰা দৰকাৰ বুলি আমি ভাবোঁ। এটা কথা কংগ্ৰেছে মনত ৰখা দৰকাৰ যে আজিৰ বাস্তৱ পৰিস্থিতিত ভাৰত আৰু অসমত কংগ্ৰেছে অকলশৰীয়াকে বিজেপিক হৰুৱাব পৰাৰ ক্ষমতা নাই। কেৱল সংখ্যালঘু এলেকাত কংগ্ৰেছে অকলশৰীয়াকে বিজেপিক হৰুৱাৰ বাহিৰে ভাৰতবৰ্ষ বা অসমৰ অন্য ঠাইবিলাকত এই মুহূৰ্তত অকলশৰীয়াকে বিজেপিক কংগ্ৰেছে হৰুৱাব পৰাৰ ৰাজনৈতিক অৱস্থা উদয় হোৱা নাই। ঐক্যবদ্ধ হৈহে সকলো আঞ্চলিকতাবাদী দল, ৰাষ্ট্ৰীয় দল কংগ্ৰেছ আৰু যিমানবিলাক আমাৰ বামপন্থী দল আছে, গণতান্ত্ৰিক দল আছে আৰু আমাৰ গোষ্ঠী নৃগোষ্ঠীগত বিভিন্ন জনগোষ্ঠীগত যিবিলাক দল আছে, আটাইবিলাক সন্মিলিত হৈহে এই মুহূৰ্তত আমি ফেচিবাদী সাম্প্ৰদায়িক বিজেপি দলক আমি শাসনৰ পৰা আঁতৰ কৰিব পৰাৰ কাৰণে বা তেওঁলোকক পৰাজিত কৰিবৰ কাৰণে আমি সামৰ্থ্য অৰ্জন কৰিছোঁ। কিন্তু কংগ্ৰেছে ভাবি লৈছে যে তেওঁলোকে অকলে বিজেপিক এই মুহূৰ্তত পৰাভূত কৰিব পাৰিব, কিন্তু এই অৱস্থা তেওঁলোকৰ এতিয়ালৈকে অহা নাই। গৌৰৱ গগৈ, ভূপেন বৰা, জিতেন্দ্ৰ সিং, ৰাহুল গান্ধীহঁতে এই কথাটো উপলব্ধি যেতিয়ালৈকে নকৰিব, এই বাস্তৱতা যেতিয়ালৈকে স্বীকাৰ নকৰিব আৰু যেতিয়ালৈকে ঐক্যবদ্ধ শক্তিৰ কথা নক'ব, তেতিয়ালৈকে আমি কেতিয়াও বৰ্তমানৰ এই যিটো বিজেপি আৰ এছ এছৰ যি সাম্প্ৰদায়িক ফেচিবাদী ৰাজনীতি, দেশৰ অৰ্থনীতিক বিক্ৰী কৰি দিয়াৰ ৰাজনীতি, দেশৰ মূল্যবৃদ্ধিৰ ৰাজনীতি, দেশৰ সকলো সম্পদ কৰ্পৰেটৰ হাতত তুলি দিয়াৰ যি ৰাজনীতি, এই ৰাজনীতিক আমি পৰিৱৰ্তন কৰিব নোৱাৰিম। গতিকে মই সকলোকে, বিশেষকৈ কংগ্ৰেছ দলক সকীয়াই দিব খুজিছোঁ যে তেওঁলোকৰ মতিভ্ৰম হৈছে এই মুহূৰ্তত। তেওঁলোকে সঠিক সিদ্ধান্ত ল'ব লাগে, তেওঁলোকে পুনৰ বিবেচনা কৰিব লাগে, তেওঁলোকৰ দুখৰ কাৰণে ৰাজহুৱাকে ক্ষমা খুজিব লাগে আৰু দুখৰ কাৰণে ৰাজহুৱাকে ক্ষমা নুখুজি ভূপেন বৰাই আকৌ আমাৰ কেণ্ডিডেটক প্ৰতাৰিত কৰিবৰ কাৰণে যিধৰণে তেওঁ এটা নতুন এটা মানে এটা পলিটিক্স, মেডিয়া পলিটিক্স কৰিব খুজিছে, এইটো বন্ধ কৰক। কংগ্ৰেছে কাক দিব সেইটোৰ ওপৰত আমাৰ সিদ্ধান্ত গ্ৰহণ নহয়। কংগ্ৰেছক আমি কিমান দিম তাৰো এটা গুৰুত্বপূৰ্ণ কথা। কংগ্ৰেছে যদি ভাবি আছে যে তেওঁলোকৰ দয়া আৰু কৰুণাৰ ওপৰত আঞ্চলিক দলবিলাক চলিব, কংগ্ৰেছৰ অহংকাৰ কমাব লাগিব, তেওঁলোকে আমাক দিব, তেওঁলোকৰ দয়াৰ ওপৰত আমি চলিম, তেওঁলোকৰ কথামতে আমি চলিম, আৰু চৰকাৰ কৰাৰ পাছত এ জি পিয়ে যেনেকৈ বিজেপিৰ কথামতে, ইউ পি পি এলে যেনেকৈ বিজেপিৰ কথামতে সকলো জাতীয় স্বাৰ্থ পৰিহাৰ কৰিছে, আমি তেনেকৈ পৰিহাৰ কৰিম বুলি যদি কংগ্ৰেছে ভাবিছে, তেতিয়াহ'লে তেওঁলোকে মূৰ্খৰ স্বৰ্গত বাস কৰিছে, ৰাইজৰ দলক তেওঁলোকে বুজি পোৱা নাই। সেইকাৰণে মই কংগ্ৰেছ দলক এনেকুৱা ধৰণৰ অগণতান্ত্ৰিক কথা যে আমিহে ছিট দিম, এনেকুৱা ধৰণৰ অগণতান্ত্ৰিক কথা নক'বৰ কাৰণে সকীয়াই দিছোঁ।